বঙাইগাঁও জেলাৰ কাকৈ জানাৰ ঠাকুৰাণী পাৰাত শিৱম এনজিঅ'য়ে উলহ মালহেৰে উদযাপন কৰিলে ষষ্ঠ বাৰ্ষিক প্ৰতিষ্ঠা দিৱস। প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি ৰাতিপুৱা 7:30 বজাত পতাকা উত্তোলন কৰে এনজিঅ'ৰ সভাপতি মহেন ৰাভাই আৰু শ্বহীদ তৰ্পণ কৰে সম্পাদক হিতেশ বৰ্মনে। অনুষ্ঠানৰ অংশ হিচাপে গছপুলি ৰোপণ, কুইজ প্ৰতিযোগিতাকে ধৰি বিভিন্ন প্ৰতিযোগিতামূলক খেল ধেমালি আৰু সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰে। গছপুলি ৰোপণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে কাকৈজনা পঞ্চায়তৰ সভাপতি ধনেশ্বৰ বৰ্মনে। তদুপৰি কম্বল বিতৰণ কাৰ্যসূচীৰ মঞ্চৰ ফিটা কাটি শুভাৰম্ভ কৰে বঙাইগাঁও জিলাৰ আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকা আৰু তেখেতক সহযোগ কৰে শিৱম এনজিঅ'ৰ মুখ্য উপদেষ্টা দীপুল দাসে। উল্লেখযোগ্য যে উক্ত অনুষ্ঠানত শাৰীৰিকভাৱে সক্ষম আৰু দুখীয়া লোকৰ মাজত কম্বল বিতৰণ কৰে এনজিঅ'টোৱে। দুখীয়া তথা শাৰীৰিকভাৱে সক্ষম প্ৰায় 300 লোকক কম্বল বিতৰণ কৰাৰ কথা সদৰি কৰিছে শিৱম এনজিঅ'ৰ সভাপতি সম্পাদক ক্ৰমে মহেন ৰাভা আৰু হিতেশ বৰ্মনে। একেখন অনুষ্ঠানতে সৰ্বমানৱ হৰমোহন ৰাভাৰ উপৰিও জিলাখনৰ কেইবাজনো সাংবাদিকক সম্বৰ্ধনা জনায়। আমাৰ নিচিনা স্বেচ্ছাসেৱী সংগঠনবিলাকক চৰকাৰে অলপ চকু দিয়ক, আমাৰ নিচিনা এন জি অ'বিলাকৰ থ্ৰুদি চৰকাৰে অলপ কাম কৰাৰ অলপ ব্যৱস্থা কৰক, আমি আশা কৰিছোঁ এইখিনি। ধন্যবাদ।